নমস্কার আজি 19 সেপ্টেম্বর অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা সন্ধিয়াৰ কেবাটাও খবৰ আহি পৰিছে এই মুহূৰ্তত অনাজোৰা ব্ৰেকিং নিউজ অসমীয়া জাতি গঠন কৰা মিয়া মুছলমানে আজি ভাৰতীয় নাগৰিক হিচাপে বারে বারে কিয় প্ৰমাণ দিবলগা হৈছে অতি শীঘ্ৰেই অসমৰ মিয়া মুছলমানক খিলঞ্জীয়াৰ স্বীকৃতি দিয়ক মিয়াই যিমান কৰিছে কোনো জনগোষ্ঠীয়ে আজিলৈকে কৰা নাই এবাৰ গৰজি উঠিছে সদ অসম মিয়া মঞ্চ ইষ্টেনফৰ্ড বিশ্ববিদ্যালয়ৰ 2024 চনৰ বিশ্বৰ শীৰ্ষ বিজ্ঞানীৰ তালিকাত USTMৰ অধ্যাপক ডক্টৰ ফৈজুদ্দিন আহমেদ বিশ্ববিদ্যালয়খনে স্থান দিলে USTMৰ পদাৰ্থ বিজ্ঞান বিভাগৰ সহকাৰী অধ্যাপক গৰাকীক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে সৰব হৈ পৰিছে ভূপেন কুমাৰ বৰা ভূপেন বৰাই কৈছে অসমত মাত্ৰ এটা পৰিয়ালৰহে বাকী আছে GDP হিমন্ত বিশ্ব শৰ্মাক উদ্দেশ্য কৰি ভূপেন বৰাৰ এই মন্তব্য এক দেশ এক নিৰ্বাচন সন্দৰ্ভতো ভূপেন বৰাই কৈছে ভাৰতবৰ্ষত এক দেশ এক নিৰ্বাচন অসম্ভৱ বিজেপিয়ে দুৰ্নীতিৰ সকলো অভিলেখ ভংগ কৰি দেশত একনায়কত্ববাদৰ সূচনা কৰিব বিচাৰিছে পাঁচ বছৰৰ বাবে যাতে তেওঁলোকক কোনেও প্ৰশ্ন কৰিব নোৱাৰে তাৰ বাবে আনিব বিচাৰিছে এক দেশ এক নিৰ্বাচন প্ৰক্ৰিয়া বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব হৈ এই মন্তব্য কৰিছে সঞ্জয় সিঙে এটা মাৰাঠী শব্দ ভুলকৈ উচ্চাৰণৰ বাবে ক্ষমা বিচাৰিলে অমিতাভ বচ্চনে শেহতীয়াকৈ এটা ভিডিঅ'ত ভুলকৈ উচ্চাৰণ কৰিছিল শব্দ গায়ক সুদেশ ভূষালেই কুৰ্তি আঙুলিয়াই দিয়াত অনুৰাগীসকলৰ ওচৰত ক্ষমা বিচাৰিলে অভিনেতাগৰাকীয়ে দক্ষিণ চালমাৰা হামিদাবাদ মহাবিদ্যালয়ৰ অধ্যক্ষ গ্ৰেপ্তাৰ CM ভিজিলেন্সৰ জালত পৰিছে অধ্যক্ষ শাহাদত আলী 80 লাখ টকা আত্মসাত কৰাৰ গোচৰত গ্ৰেপ্তাৰ কৰা হৈছে অধ্যক্ষগৰাকীক বজাৰতো এতিয়া গুণ্ডা টেক্সৰ মাৰ বেলতলা বজাৰত ব্যৱসায়ীৰ প্ৰতিবাদ ৰচিদ নিদিয়াকৈ বলপূৰ্বকভাৱে আদায় কৰিছে অত্যাধিক ধন হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে নজৰ দিব লাগে বজাৰত এতিয়া বজাৰতো গুণ্ডা টেক্সৰ প্ৰথা আৰম্ভ হৈছে গুৱাহাটী মহানগৰীৰ বেলতলা বজাৰত ব্যৱসায়ীৰ প্ৰতিবাদ ৰচিদ নিদিয়াকৈ বলপূৰ্বকভাৱে আদায় কৰিছে অত্যাধিক ধন ওৱান নেশ্যন ওৱান ইলেকশ্যনৰ বিৰুদ্ধে সৰব হৈ পৰিছে দিল্লীৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল অৰবিন্দ কেজৰিৱালে কৈছে আমাক নালাগে ওৱান নেশ্যন ওৱান ইলেকশ্যন আমাক লাগে ওৱান নেশ্যন ওৱান এডুকেশ্যন সোণাপুৰৰ কচুতলীৰ উচ্ছেদক সমৰ্থন জনাইছে বিধায়ক অতুল বৰাই অতুল বৰাই লগতে এটা প্ৰশ্ন কৰিছে চৰকাৰক কচুতলীত উচ্ছেদ হৈছে মই ভাল পাইছোঁ আম চাঙতো বেদখলকাৰী আছে তাত কিয় উচ্ছেদ হোৱা নাই প্ৰশ্ন কৰিছে বিজেপিৰ বিধায়ক অতুল বৰাই পুনৰবাৰ স্মাৰ্ট মিটাৰক লৈ প্ৰতিবাদ আৰম্ভ হৈছে ডিমত কল পাতেৰে মেৰিয়াই শৰাইত স্মাৰ্ট মিটাৰ APDCLক ঘূৰাই দিলে ৰাইজে সমগ্ৰ অসমৰ চুকে কোণে আৰম্ভ হৈছে APDCLৰ বিৰুদ্ধে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে স্মাৰ্ট মিটাৰৰ জৰিয়তে অসমৰ ৰাইজৰ পৰা হাজাৰ হাজাৰ কোটি টকা লুণ্ঠনৰ ষড়যন্ত্ৰ ৰচনাৰ অভিযোগ প্ৰতিবাদকাৰীয়ে কৈছে আমাৰ স্মাৰ্ট মিটাৰ নালাগে আগতে যি মিটাৰ আছিল সেইটোৱেই আমাক লগাই দিয়ক স্মাৰ্ট মিটাৰত 3-4 গুণ বিল বৃদ্ধিকৈ আহি আছে অৰুণোদয় আঁচনিৰ বাবে মাহিলী অসম চৰকাৰৰ ব্যয় হয় 467 কোটি টকা বছৰি এই আঁচনিৰ নামত ব্যয় হয় 5604 কোটি টকা অৰুণোদয় আঁচনিক লৈ পুনৰবাৰ হিমন্ত বিশ্ব শৰ্মাৰ এক ডাঙৰ ঘোষণা অৰুণোদয় 3.0 আৰম্ভ হৈছে আজিৰ পৰা অৰুণোদয় আঁচনিৰ বাবে মাহিলী অসম চৰকাৰে ব্যয় কৰে 467 কোটি টকা পুনৰ নৰম পন্থা লৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এবাৰ নৰেন্দ্ৰ মোদীৰ মুখত শুনিবলৈ পোৱা গ'ল কাশ্মীৰৰ মৰ্যাদা পুনৰ ঘূৰাই দিয়াৰ কথা সম্পূৰ্ণ ৰাজ্য হিচাপে কাশ্মীৰৰ মৰ্যাদা পুনৰ ঘূৰাই পাব কাশ্মীৰবাসীলৈ মোদীৰ প্ৰতিশ্ৰুতি কাশ্মীৰৰ সম্পূৰ্ণ ৰাজ্যৰ মৰ্যাদা ঘূৰাই দিয়া হ'ব বুলি মন্তব্য কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰতিশ্ৰুতি পূৰণ কৰিব বিজেপিয়ে কাশ্মীৰ বৈঠকৰ পৰা এই ঘোষণা কৰিছে নৰেন্দ্ৰ মোদীয়ে দৰাচলতে 2019 চনত 370 অনুচ্ছেদ বাতিলৰ সমান্তৰালকৈ কেন্দ্ৰই জম্মু কাশ্মীৰৰ সম্পূৰ্ণ ৰাজ্যিক মৰ্যাদাও কাঢ়ি লৈছিল 370ৰ ওপৰত
জনসাধারণৰ মাজত যেনেকৈ ক্ষোভৰ সৃষ্টি হৈছে তেনেকৈ সম্পূৰ্ণ ৰাজ্য হেৰুৱাই ক্ষোভৰ সৃষ্টি হৈছে বিজেপিয়ে সেই ক্ষোভ লাঘৱ কৰিবলৈ চেষ্টা কৰিছে এতিয়া প্ৰধানমন্ত্ৰী নিজেই জোৰেৰে ক'লে যে কাশ্মীৰে পুনৰ পূৰ্ণ ৰাজ্যৰ মৰ্যাদা ঘূৰাই পাব প্ৰধানমন্ত্ৰী সদায় কাশ্মীৰৰ তিনিটা পৰিয়ালৰ বিৰোধী আজিৰ দিনটোত পুনৰ আব্দুল্লা পৰিয়াল মুফতি পৰিয়াল আৰু কংগ্ৰেছক আক্ৰমণ কৰে প্ৰধানমন্ত্ৰীৰ বক্তব্য যোৱাবাৰ আহি মই কৈছিলোঁ যে তিনিটা পৰিয়ালে জম্মু কাশ্মীৰ শেষ কৰিলে তেতিয়াৰ পৰা তেওঁলোক বিচলিত হৈ পৰিছে চৰকাৰলৈ আহি আপোনালোকক লুটপাত কৰাটো তেওঁলোকৰ জন্মগত অধিকাৰ বুলি ভাবে অৰুণোদয় আঁচনি বন্ধ কৰা হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বাচি বাচি মানুহক অৰুণোদয় আঁচনি দি আছে 2026ত অসমত আমাৰ চৰকাৰ আহিলে আমি অৰুণোদয় আঁচনি বন্ধ কৰি ন লক্ষ্মী আঁচনি আৰম্ভ কৰিম বুলি মন্তব্য কৰিছে ভূপেন বৰাই ভূপেন বৰাই কৈছে প্ৰতি মাহৰ ন তাৰিখে 3,000 টকাকৈ প্ৰতিগৰাকী মহিলাক ন লক্ষ্মী আঁচনিৰ দ্বাৰা প্ৰদান কৰি আমি জাতি ধৰ্ম বৰ্ণ কোনো বিচাৰ নকৰাকৈ ন লক্ষ্মী আঁচনি দিম অৰুণোদয় 3.0 সন্দৰ্ভত ভূপেন কুমাৰ বৰাৰ প্ৰতিক্ৰিয়া সনাতন ধৰ্মৰ উত্থানৰ সময় আহি পৰিছে বিশ্বৰ মনোভাৱো সলনি হৈছে জনসাধাৰণক বৈদিক জীৱনশৈলী গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে আৰ এছ এছ প্ৰধান মোহন ভাগৱতে মোহন ভাগৱতৰ এক ডাঙৰ মন্তব্য সনাতন ধৰ্মৰ উত্থানৰ সময় আহি পৰিছে বিশ্বৰ মনোভাৱ সলনি হৈছে জনসাধাৰণক বৈদিক জীৱনশৈলী গ্ৰহণ কৰিবলৈ আহ্বান আৰ এছ এছ প্ৰধানগৰাকীৰ পেচাছৰ পাছত লেবাননত এইবাৰ ৱাকি টকিৰ বিস্ফোৰণ ৱাকি টকিৰ বিস্ফোৰণত কমেও 20 জনকৈ লোক নিহত হৈছে আহত হৈছে প্ৰায় 450 জনতকৈও অধিক লোক বিজেপি চৰকাৰে এক দেশ এক নিৰ্বাচন আনিব নোৱাৰে বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰিছে কংগ্ৰেছ কংগ্ৰেছে কৈছে এক দেশ এক নিৰ্বাচন বিজেপি চৰকাৰে অকলে আনিবই নোৱাৰে নৰেন্দ্ৰ মোদীয়ে ভালদৰেই জানে যে এইটো সম্ভৱ নহয় এই সাংবিধানিক সংশোধনী লোকসভাত গৃহীত কৰিবলৈ 362টা ভোটৰ প্ৰয়োজন আৰু সমগ্ৰ এন ডি এৰ একেলগে আছে মাত্ৰ 293টা ভোট ৰাজ্য চৰকাৰসমূহক ইচ্ছাকৃতভাৱে ওফৰাই পেলোৱা আৰু বিধানসভা ভংগ কৰাটো ফেডাৰেল গাঁথনিৰ ওপৰত আক্ৰমণ ইয়াৰ পক্ষত দিয়া অৰ্থনৈতিক যুক্তিবোৰ সম্পূৰ্ণ অসাৰ নীতি নিৰ্ধাৰণৰ ক্ষেত্ৰত যি বাধাৰ উল্লেখ কৰা হৈছে সেয়া মাত্ৰ এটা প্ৰশ্ন 4 বছৰ 11 মাহত পলিচি বনোৱা নহয় মাত্ৰ এমাহত সকলো বনাব লাগিব ইছ্যুসমূহৰ পৰা আঁতৰি আহি ৰাজ্যসমূহত তেওঁৰ আগন্তুক পৰাজয়ৰ যন্ত্ৰণা লুকুৱাবলৈ নৰেন্দ্ৰ মোদীৰ নতুন কৌশল বুলিও মন্তব্য কৰিছে কংগ্ৰেছে শিৱসাগৰৰ কোৱৰপুৰত লোমহৰ্ষক হত্যাকাণ্ড হোৱা পাতিতে পুত্ৰক ঘপিয়াই হত্যা কৰিলে নিজ পিতৃয়ে শিৱসাগৰৰ কোৱৰপুৰত পুৱতি নিশা সংঘটিত হৈছে এক নৃশংস হত্যাকাণ্ড অবৈধ সুৰাৰ বাবে পিতৃৰ হাতত পুত্ৰই হেৰুৱালে প্ৰাণ কোৱৰপুৰৰ টেপৰতল গোহাঁইগাঁৱত সংঘটিত হৈছে এই নৃশংস হত্যাকাণ্ড পিতৃ ৰমেন বৰুৱাই হোৱা পাতিতে গপিয়াই হত্যা কৰিছে পুত্ৰ দীপু বৰুৱাক থিতাতে নিহত হৈছে পুত্ৰ দীপু বৰুৱা পুৱতি নিশা 4 বজাত সংঘটিত হৈছে এই হত্যাকাণ্ড দীপুৱে সুৰা সেৱন কৰি দীৰ্ঘ সময় পৰিয়ালটোক অশান্তি কৰাৰ অভিযোগ যোৱা নিশাও অবৈধ সুৰাৰ ঘাটিৰ পৰা সুৰা সেৱন কৰি ওলাই অহা দীপু বৰুৱাই সৃষ্টি কৰিছিল অশান্তিৰ পৰিস্থিতি পৰিণতিত পুৱতি নিশা শুই থকা অৱস্থাত কুকুৰিয়ে ডিঙিত ঘপিয়াই হত্যা কৰে পিতৃয়ে কুকুৰিৰে ডিঙিত ঘপিয়াই হত্যা কৰিছে নিজ পিতৃয়ে নিহত দীপু মহ পালক আছিল অত্যাচাৰী পুত্ৰক হত্যা কৰিও অনুতপ্ত নহয় পিতৃ ৰমেন বৰুৱা হত্যাকাণ্ডৰ কথা অকপতে স্বীকাৰ কৰিছে হত্যাকাৰী পিতৃয়ে